নমস্কাৰ সকলোকে সুপ্ৰভাত জনাইছোঁ আৰু মই সুশীল পাটোৱে লৈ আছোঁ আজিৰ বাতৰি শিৰোনাম মই প্ৰথমতে লৈছোঁ নিয়মীয়া বাৰ্তা কাকতখন আৰু নিয়মীয়া বাৰ্তা কাকতখনে প্ৰথম পৃষ্ঠাত খবৰ দিছে ধোনীৰ বাতৰি এটা আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা বিদায়খনতো বুদ্ধিদীপ্ত এম এছ ডি ভাৰতীয় ক্ৰিকেটৰ স্বৰ্ণ যুগৰ অৱসান ঘটাই অৱসৰ ঘোষণা ধোনিৰ এম এছ ধোনী ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা বিদায় ঘোষণা কৰিছে আৰু সেই বিশেষ বাতৰিটো তেওঁলোকে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে দেশৰ চৌসত্তৰ সংখ্যক স্বাধীনতা দিৱসত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বক্তব্যৰ বাতৰি তেওঁলোকে প্ৰথম পৃষ্ঠা স্থান দিছে ভাৰতৰ সাৰ্বভৌমত্ব প্ৰত্যাহ্বান জনক শক্তিক প্ৰত্যুত্তৰ দিলে সেনাই দেশত তিনিটা কভিড ভেকচিন সাজু হোৱাৰ পথত এই ঘোষণা কৰিছিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পোন্ধৰ আগষ্টত আৰু সেই বিশেষ বাতৰিটো প্ৰথম পৃষ্ঠা স্থান দিছে কৰোণাকালত সংসদ ভৱনত অভূতপূৰ্ব তৎপৰতা সংক্ৰমণ প্ৰতিৰোধেৰে সংসদৰ বৰ্ষাকালীন অধিৱেশন আৰু গৰু দুবাৰ চাঞ্চলৰ মাৰ নৌ যাওঁতে পুনৰ ভয়ংকৰ কাণ্ড গোষ্ঠীগত সংঘৰ্ষত উত্তপ্ত বৰচলাৰ অৰিয়ান্তলী চানাক কেন্দ্ৰ কৰি সূত্ৰপাত ঘটা কাজিয়াই ল'লে সংঘাতৰ ৰূপ হাতে হাতে জাঠি জোং ধনুলৈ পাঁচ শতাধিকৰ আক্ৰমণ আৰু জাতি মাটি ভেটি ৰক্ষাৰ প্ৰতিশ্ৰুতি সম্পূৰ্ণৰূপে পালন কৰিম মৰিগাঁৱৰ স্বাধীনতা দিৱসত মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰী সোণোৱালৰ ঘোষণা অসম চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত কোনো আপোচ কৰা নহব আৰু ৰাজীৱ ভৱনক তৰুণ গগৈয়ে আজমল ভৱনলৈ ৰূপান্তৰ কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ত্ৰ্যক মন্তব্য আগবঢ়াইছিল আৰু সেই বিশেষ বাতৰিটো তেওঁলোকে প্ৰথম পৃষ্ঠা স্থান দিছে সোতৰ আগষ্টত অকণৰ সাধাৰণ পৰিষদৰ সভা বিজেপিক আসন এৰিব কিয় নেতৃত্বক জবাবদিহি কৰিব ক্ষুদ্ধ কৰ্মী কৰ্মীয়ে অসমৰ খাদ্য সুৰক্ষা আঁচনিৰ চাউল প্ৰতিদিনে মেঘালয় চোৰাংৰ পৰা নিয়ম মাফিক অভিযান চলাই দায়িত্ব সামৰিলে বি আই ই অ' ইয়াৰ পিছত লৈছোঁ মই দৈনিক জনমভূমি কাকতখন আৰু দৈনিক জনমভূমি কাকতখনে এম এছ ধোনীৰ বাতৰিটোকে তেওঁলোকে ফটো সহকাৰে প্ৰথম পৃষ্ঠা স্থান দিছে মাহীৰ আকস্মিক অৱসৰ ঘোষণা হতভম্ব অনুৰাগী এক স্বৰ্ণিল যুগৰ অৱসান আৰু আন্তঃগাঁথনি খণ্ডত নতুন বিপ্লৱৰ সূচনা হ'ব লালকিল্লাৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ভাষণৰ বাতৰিটোক প্ৰথম পৃষ্ঠা স্থান দিছে ৰাজ্যত হ্ৰাস পাইছে কৰণাৰ সংক্ৰমণ আনলক থ্ৰী আৰম্ভ আজিৰ পৰা স্বাভাৱিক জীৱন যাত্ৰা খুলিব পাৰিব পথৰ দুয়কশৰ দোকান পোহাৰ নৈশ সান্ধ্য আইনতো শিথিলতা আৰু প্ৰাক্তন ক্ৰিকেটাৰ চেতন চৌহানৰ কৰোণাত মৃত্যু কোকৰাঝাৰত বৃহৎ অস্ত্ৰ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ বি টি এ ডিৰ বিভিন্ন ঠাইত মাৰণাস্ত্ৰ উদ্ধাৰ সৃষ্টি কৰিছে চাঞ্চল্যৰ আগন্তুক নিৰ্বাচনত বৰ্তমানৰ প্ৰতিজন বিধায়কে পাব প্ৰাৰ্থিত্ব স্পষ্ট কৰিলে অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তই আৰু বি লাচিত সেনা টাই আহোম ছাত্ৰ সন্থাৰ ছজনক গ্ৰেপ্তাৰ ডিব্ৰুগড়ৰ দামানিজ নাৰ্ছিং হোম কৰ্তৃপক্ষক দহ লাখ টকা দাবী আৰু পেটেণ্ট লাভ কৰিলে চীনৰ ভেকচিনে কৰোণা প্ৰতিৰোধী ইনহেলাৰ প্ৰস্তুত নেতৃত্বই আচুক নিশেষ কৰা বুলি সমালোচনা কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতা হ'লে প্ৰদেশ কংগ্ৰেছৰ নাম হ'ব আজমল ভৱন মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ত্ৰিজ মন্তব্যক প্ৰথম পৃষ্ঠা স্থান দিছে কাকতখনে হিমন্তই মুখৰ খোজতি মাৰিছে দেৱব্ৰত শইকীয়া বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ এই মন্তব্য আৰু কৰোণাত লেবৰেটৰী টেকনিছিয়ানৰ মৃত্যুৰ ঘটনাৰ তদন্তৰ দাবী এইবাৰ মই লৈছোঁ আমাৰ অসম কাকতখন আৰু আমাৰ অসম কাকতখনে এটা বিশেষ বাতৰি তেওঁলোকে প্ৰথম পৃষ্ঠা স্থান দিছে মুখ্যমন্ত্ৰীৰ চকুত চকীত কাৰ চকু নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীৰ গাদীত বহাৰ যোগ্যতাক লৈ বিতৰ্ক মুখ্যমন্ত্ৰীক লৈ বিতৰ্কৰ থলেই নাই বিজেপিত সাংসদ দিলীপ শইকীয়াই এই মন্তব্য প্ৰকাশ কৰিছিল আৰু মুকেশৰ গানেৰে ধোনীৰ বিদায় ইনষ্টাগ্ৰামত অৱসৰ ঘোষণা স্তম্ভিত ক্ৰিকেট বিশ্ব নিৰ্বাচনী সভাৰ বাট মোক দিলে নতুন কভিড বিধিয়ে কৰণাৰ ন ন ৰেকৰ্ডৰ সময়তে আনলক থ্ৰী আৰু ধোনীক নিৰ্বাচন খেলাৰ পৰামৰ্শ সুব্ৰমণিয়ম স্বামীৰ দেশৰ ৰাজনৈতিক মহলত জল্পনা কল্পনা জুবিন গাৰ্গৰ চৰকাৰী ডেৰক্ষী চাৰিজনলৈ বৃদ্ধি পাঁচ সংগ্ৰহ এতিয়াও পলাতক নিলম্বিত কংগ্ৰেছী হিৰকজ্যোতি আৰু তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰি বিচাৰিব পাৰিব চল্লিছ বছৰ বয়সলৈ প্ৰতিজন ভাৰতীয়লৈ ডিজিটেল হেল্থ কাৰ্ড প্ৰধানমন্ত্ৰী মোদীয়ে এই কথা ঘোষণা কৰিছে আৰু বিজ্ঞানীয়ে সংকেত দিলেই আৰম্ভ হ'ব ভেকচিনৰ উৎপাদন গ্ৰেটাৰ নাগালেণ্ডে স্পৰ্শ নকৰে অসমৰ সীমা আমাৰ অসমত নগা ফ্ৰেমৱৰ্কৰ এক্সক্লুচিভ তথ্যৰ এটা বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে সামান্য থানাচোৰক লৈ সংঘাত ঠেকীয়া জলত আংশিক সান্ধ্য আইন আৰু বিজেপিয়ে অগবলৈ যোৱাৰ সুৰুঙা বিচাৰিছে পৰমাই সাহিত্য শেষ এতিয়া ৰাজনীতি পৰমা ৰাজবংশীৰ এটা বিশেষ বাতৰি প্ৰথম পৃষ্ঠাত স্থান দিছে কাকতখনে আৰু অসম্ষ্টিৰ মাজতে আজি কাৰ সপক্ষে কৈ পুনৰ বিজেপিলৈ যতীন যতীন বৰা পুনৰ বিজেপিলৈ প্ৰত্যাক্ৰমণ কৰিব আৰু সেই বিশেষ বাতৰিটোক প্ৰথম পৃষ্ঠাত স্থান দিছে এইবাৰ সময় দৈনিক অসম কাগজখন আৰু দৈনিক অসম কাগজখনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পোন্ধৰ আগষ্টৰ ভাষণৰ বাতৰিক তেওঁলোকে প্ৰথম পৃষ্ঠা স্থান দিছে স্বাধীনতা দিৱসত লালকিল্লাত প্ৰধানমন্ত্ৰীৰ ঘোষণা দেশত আৰম্ভ ডিজিটেল স্বাস্থ্য অভিযান অসম চুক্তি ৰূপায়ণত আপোচ কৰা নহ'ব মুখ্যমন্ত্ৰী সোণোৱালৰ এই ঘোষণাক বস্তু হিচাপে প্ৰকাশ কৰিছে যজ্ঞ অযোগ্যই কপাইছে বিজেপিক বিয়াল্লিছ লাখ বিজেপি কৰ্মীৰে মুখ্যমন্ত্ৰী হোৱাৰ যোগ্যতা আছে হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য আৰু ৰাজ্যিক সভাপতি মৌন হয় এই ক্ষেত্ৰত অসমীয়াৰ চাকৰি ভূমি ভাষা আৰু আসন সংৰক্ষণ কংগ্ৰেছ অগবৰ দায়বদ্ধতা নাই বিজেপি এ আই ডি এফৰ একেই সুৰ হাতে হাতে জাঠি জংলৈ পাঁচ শতাধিক আক্ৰমণকাৰী আৰু লকডাউন বান নেওচি নলবাৰীত নীৰৱ কৃষি বিপ্লৱ এটা বিশেষ বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে এটা ধনাত্মক বাতৰি আজি আৰু বিজেপিৰ পক্ষলৈ ভাৰতত কাম কৰে ফেচবুকে ৱৰ্ল্ড ষ্ট্ৰীট জাৰ্নেলৰ নিবন্ধত চাঞ্চলিকৰ তথ্য ৰাজ্যত ক'ভিডত মৃত্যুৰ সংখ্যা এশ ঊনানব্বৈলৈ বৃদ্ধি আৰু ডাটাৰ ভৰি ধোৱালে বিধানসভাৰ উপাধ্যক্ষই প্লাজমাৰে পুনৰ জন্ম লাভ কৰিছোঁ বুলি এটা বিশেষ মন্তব্য কৰিছে বিধানসভাৰ উপাধ্যক্ষই এই ধৰণৰ এটা কাম কৰিছে যিসকলে প্লাজমা দিছে আৰু সেই প্লাজমা দিয়া লোকসকলৰ ভৰি ধুৱাইছে চৰণ স্পৰ্শ কৰিছে আমিনুল ইছলামে আৰু সেই বিশেষ বাতৰিটো আমিনুল হক লস্কৰে উপাধ্যক্ষ আমিনু হক লস্কৰে সেই বিশেষ কাম কৰিছে আৰু চৰ্চাৰ বিষয় হৈ পৰিছে এই বিশেষ বিষয়টো ইয়াৰ পিছত লৈছোঁ মই দৈনিক অগ্ৰদূত কাকতখন বৃহত্তৰ নাগালেণ্ডৰ দাবীত আপোচ কৰা নহয় কেন্দ্ৰই জনালে মৈভাগ আৰু অন্য এটা বাতৰি কাৰ নিয়ন্ত্ৰণত চাউলৰ ক'লা বজাৰ আঠ বাটৰ পৰাই হৰলুকীয়া হয় খাদ্য সুৰক্ষা আইনৰ অধীনত আৱণ্টিত চাউল আৰু ক'ভিড নাইণ্টিন প্ৰতিষেধকৰ প্ৰথম উৎপাদন আৰম্ভ কৰিলে ৰাছিয়াই মিত্ৰতা হ'লে ৰাজীৱ ভৱন হৈ পুৰিবা আজমল ভৱন হিমন্ত বিশ্ব শৰ্মাৰ সেই বিশেষ বক্তব্য প্ৰকাশ কৰিছে প্ৰথম পৃষ্ঠাত ধোনীৰ বাতৰি প্ৰকাশ কৰিছে কাকতখনে ধোনীৰ অৱসৰৰ সময়ক লৈ বিশেষ চৰ্চা সাধাৰণ পৰিষদৰ বৈঠকৰ পূৰ্বে অগপত অন্তৰ্দলীয় ৰাজনীতি তুংগত আৰু কোকৰাঝৰ দুই পৃথক স্থানত জব্দ অস্ত্ৰ ভাণ্ডাৰ মটঙা নৈত থকা একমাত্ৰ বাঁহৰ দলঙত নিশা অগ্নিসংযোগ দুৰ্বৃত্তৰ তামুলপুৰৰ কুমাৰীকেইটা কাউলি পথেৰি ব্যাহত যোগাযোগ ব্যৱস্থা এইবাৰ লৈছোঁ মই অসমীয়া খবৰ কাকতখন অৱশেষত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটক বিদায় মহানায়ক ধোনীৰ লাডাখত বিশ্ববাসীয়ে দেখিলে ভাৰতৰ শক্তি লালকিল্লাৰ পৰা চীনক শুকুৱনি প্ৰধানমন্ত্ৰী মোদীৰ গাঁৱতেই পাতিম স্বৰ্গ স্বাধীনতা দিৱসত সোণোৱালৰ অংগীকাৰ আত্মনিৰ্ভৰ অসম গঢ়াৰ অভিলেখী কাৰ্যসূচী আৰু নিযুক্তিত বয়সৰ উচ্চ সামা চল্লিছ বছৰলৈ বৃদ্ধি মুখ্যমন্ত্ৰী হ'বলৈ চন্দ্ৰত জন্ম গ্ৰহণ কৰিব নালাগে মৰো মুখ্যমন্ত্ৰী হোৱাৰ যোগ্যতা আছে ব্যাপক বিতৰ্কৰ মাজতে মৰিগাঁৱত প্ৰত্যুত্তৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু লুৰিণজ্যোতি কোন আচুৰ সাধাৰণ সম্পাদক উভতি ধৰিলে বিজেপি যুৱ মৰ্চাই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে স্বাধীনতা দিৱস উদযাপনৰ বাতৰিটো তেওঁলোকে প্ৰথম বিশ্বাস স্থান দিছে একৈছৰ নিৰ্বাচনত আটাইকেইগৰাকী অগপ বিধায়কে লাভ কৰিব প্ৰাৰ্থিত্ব কেশৱ মহন্তই এই মন্তব্য প্ৰকাশ কৰিছে ৰাজ্যত পুনৰ কৰ্ণে প্ৰাণ ল'লে সাতজনৰ এইবাৰ লৈছোঁ মই অসমীয়া প্ৰতিদি কাকতখন স্বাধীনতা দিৱসৰ বাতৰি আত্মনিৰ্ভৰ ভাৰত এতিয়া এশ ত্ৰিছ কোটি ভাৰতীয় মন্ত্ৰ হৈ পৰিছে প্ৰধানমন্ত্ৰীয়ে এই মন্তব্য প্ৰথম বিশ্বাস স্থান দিছে আৰু স্বাভাৱিকভাৱে ধোনীৰ বাতৰিৰ প্ৰথম পৃষ্ঠাৰ স্থানে ধোনীৰ অৱসৰৰ বাতৰি নীলা জাৰ্চিত দেখা নাযাব কেপ্টেইন কুলক বিশ্ব ক্ৰিকেটৰ পৰা অৱসৰ গ্ৰেট ফিনিচাৰৰ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাতৰি তেওঁলোকে প্ৰকাশ কৰিছে প্ৰথম পৃষ্ঠাত স্বাধীনতা দিৱসৰ বাতৰি প্ৰত্যাহ্বানেও ছয় নম্বৰ দফা ৰূপায়ণৰ কাম কৰি আছে চৰকাৰে স্বাধীনতা দিৱসত মুখ্যমন্ত্ৰী সোণোৱালৰ ঘোষণা আৰু দশকৰ ভিতৰতে সৰ্বাধিক মূল্য হ্ৰাস প্ৰাকৃতিক গেছৰ ভয়ংকৰ লোকচানত অ' এন জে চি আৰু ঠেকিয়াজুলিৰ দুয়োপক্ষৰ সংঘৰ্ষক কেইবাটাও গৃহত আক্ৰমণ সান্ধ্যইন জাৰি কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতাক লৈ বিতত বিজেপি স্বয়ং ৰঞ্জিত দাসেই নিৰাপদ নহয় সৰভোগ এৰি উঠিব ভৱানীপুৰত আৰু অশালীন কথা কোৱাত মন্ত্ৰী হিমন্ত বিশ্ব মুকুদ্বিন সম্ৰাট এই মন্তব্য আচুৰ সম্পাদক লুৰিণজ্যোতিৰ আৰু সেই বিশেষ বাতৰিটো তেওঁলোকে বক্সিং হিচাপে প্ৰকাশ কৰিছে চেতন চৌহানৰ কৰ্ণাট মৃত্যু প্ৰাক্তন ক্ৰিকেটাৰ চেতন চৌহানৰ মৃত্যু বাতৰিক প্ৰথম পৃষ্ঠা স্থান দিছে নেতৃত্বৰ বিৰুদ্ধে পুনৰ সৰ প্ৰবিন্দ্ৰ ডেকা বীৰেন্দ্ৰ বৈশ্যৰ বিৰুদ্ধে কিয় নল'লে ব্যৱস্থা বুলি এটা বাতৰি তেওঁলোকে প্ৰথম পৃষ্ঠা স্থান দিছে এয়া আছিলে অসমীয়া বাতৰি শিৰৰ নাম আৰু ইয়াৰ পিছত মই লৈছোঁ দ্য আছাম ট্ৰিবিউন কাকতখন দ্য গিভ হেড দ্য ফাৰ্ষ্ট হেডলাইনছ এবাউট দ্য ক্লছ ছিক্স ক্লছ ছিক্স পেনেল ৰিপোৰ্ট ইমপ্লিমেণ্টেশ্যন উইল মেক চি এ ইন ইন এপ্লিকেবল ইন ষ্টেট and about the covid-19. covid-19 cases in state crossed 75,000, total 182. and relaxed lockdown from today. indian covid case uh, fatality rate declined to 193%. and tony uh, inspired a uh, whole generation, icc. and Pakistan fire control still in trial stage. শিৰোনাম মুখ্যতঃ আজি প্ৰতিখন কাকতে স্বাভাৱিকভাৱে স্বাধীনতা দিৱসৰ বাতৰি স্বাধীনতা দিৱস সমগ্ৰ দেশত চুকে কণে উদযাপিত হৈছে আৰু সেই বাতৰি প্ৰতিখন কাকতে গুৰুত্ব প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বাধীনতা দিৱসত দিয়া ভাষণৰ কিয়দংশ প্ৰতিখন কাকতে প্ৰথম পৃষ্ঠা স্থান দিছে ইয়াৰ সমান্তৰভাৱে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শৰ্মাই পোন্ধৰ আগষ্টত কৰা মন্তব্যৰ বাতৰিৰ প্ৰতিখন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে মুখ্যতঃ এয়াই আছিলে যে বাতৰি শিৰৰ নাম কাইলৈ আমি পুনৰ মিলিত হ'ম বাতৰি শিৰৰ নাম লৈ একে সময়তে ধন্যবাদ